হেল্ল' এভৰিওৱান, গুড মৰ্ণিং। এতিয়া প্ৰায় 8মান বাজিছে। আমি আহিছোঁ শিৱস্থানলৈ, বুঢ়াগোঁসাই থানলৈ আহিছোঁ। দাদা, মই আৰু আমাৰ ধুনু, বলক মন্দিৰটো অলপ দেখাম। আমি আহিছোঁ বন্তি দিবলৈ। ভাবিছোঁ মাৰ ঘৰত আহিছোঁ যেতিয়া এগছ বন্তি দি যাওঁ। বহুত দিনৰ মূৰত আহিছোঁ, কমেও 5-6 বছৰ মূৰত আহিছোঁ বুঢ়াগোঁসাই থানলৈ। ঘৰলৈ অহা হয় কিন্তু মন্দিৰলৈ অহা ইমান নহয়। ভাবিলোঁ এপাক মন্দিৰৰ পৰা আহোঁ, বাইকতে আহিলোঁ, চাকি দিম। আজি মানুহৰ ইমান ভিৰ নাই বাৰু, কৰোণা হোৱাৰ পৰা মানুহৰ ভিৰ ইয়াত কমিছে। ইয়াত পিকনিক খাবলৈ মানুহ আহে। জানুৱাৰী মাহ, প্ৰথম জানুৱাৰীত আৰু ডিচেম্বৰ মাহত তেতিয়া বহুত মানুহ হয়। ইয়াত ডাঙৰ ডাঙৰ ফিল্ড আছে, পথাৰ যে, ভাল লাগে আহি। ইয়াৰ পৰিৱেশটো খুবেই ভাল, চাৰিওফালে সেউজীয়া পৰিৱেশ আছে। ব'লক তেন্তে আমি চাকি দিওঁ, মন্দিৰটোৰ ভিতৰখন দেখাম বাৰু আপোনালোকক এপাক। তেন্তেহ'লে ব'লক এতিয়া এয়া মন্দিৰৰ প্ৰথম দুৱাৰত সোমাম আৰু। এইফালে এয়া এইটো হোমযজ্ঞৰ বাবে বনাই আছে। এতিয়া আমি ইয়াত ধূপ জ্বলাম, বন্তি জ্বলাম। সেইফালে যাব পাৰিম নহয়। লিংগত গাখীৰ ঢালিলো, ইয়াত যাম। সাধুৰ মাহ এখন আহ, এইটো এটা নামঘৰৰ নিচিনাই, এইটো আছে থপনা। ইয়াতো আছে, মানুহে ইয়াতো জ্বলায়। শিৱৰাত্ৰি হ'লে ইয়াত বহুত মানুহ হয়, বনাই আছে আৰু কিবা ঘৰ, বহুত মানুহ হয়। এতিয়া কৰোণাৰ কাৰণে ইমান মানুহ হোৱা নাই।
to hold Sibor Lingo. Bye. Upor dia, go to sa dia. Upor dia, upor. Nah, hai cati jadi. Ya, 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 আজি ভিডিওটো চাই আপোনালোকে ভাল পাই যদি লাইক কমেন্ট শেয়ার আৰু সাবস্ক্রাইব কৰি দিব হেল্লো এভৰিওয়ান আজি মই আনটা ব্লগ লৈ আপোনালোকক স্বাগত জনাইছো ইয়া ভন্টি ই জেনি হল ভাগিন এটো আমা ধুনু এটো হল কোন আমা ভাইটি লড়া মই আহিছো মা ঘৰলৈ এতিয়া নদী জেং দিছে এয়া মাছৰ সৈতে মাঘৰ বিহুত এটা ডাঙৰ ভোজ খাব ৰাইজে মই জেং মৰা অলপ দেখাবলৈ চেষ্টা কৰিম হেল্ল' এভৰিওৱান এয়া কুঁহিয়া পেৰিছে এয়া ডাবৰি এয়া খুৰীয়ে জুই মাৰি আছে তোমাক নাহিবা হা এয়া আমাৰ খুৰী এয়া জুই মাৰিছে এফালে এয়া ৰস পগাই আছে অলপ পিছত মিঠৈ হ'ব আৰু এক ঘণ্টা ডেৰ ঘণ্টামানৰ পিছত
itu zaligat buli koy ya di tabori sumai dise ya kunyar jitu kunyar roh ulat jitu hoy itu ke tabori buli koy ya iya kurang hata kotha pati ase epale ya roh pokai ase ikhon kunyar hal ई ভাল দি ই বাইডাল আছে যে এসাইডে দি কুহিয়া কুমই যে এপালে আহি পেলাই ইয়াতে রহ করে ইয়া পাটিং হিসাবে লৈ যায় আমি যে ইয়া নামহ নামলে হিছে ইয়া আজি ভোজ খাব, ভোজ খাবৰ বাবে ইয়া সকলোৱে ইয়া পাচলি কাটি আছে মই খোৱাই নাই ৰ'ব মাছৰে ভাজি ভাজিবলৈ ভাল হৈছেনে আজি ভিডিওটো ইমানতে সমাপ্ত কৰিছোঁ।